Wah, iya he. Eflah sih dah kalah golau. Ekdom si Krishna usah pabo ke. Aji tat pao mana? Iman time lagi boh gom ne pao. Hatta man baju bos aje. So stay tune to my blog. Guys, itya Sangti Valley pora jao, Dirang Monastery jao, pelaku. So guys, apnal ke Sangti Valley dekha pale, khube dunia Sangti Valley, apnal ko ahibo explore kori bo, khub maza jaga mana Sangti Valley, ultimate jaga. So itya goi thaku, ekdom Dirang Monastery lock paya so. Guys, jenatane eta sort lolo aru Sangti Valley tat. আপোনালকে দেখা পালে জেনে তেনে এটা লব পাইলো আৰু জেনে তেনে মানে কি ৰখিবলে জায়গা নাই মা ৰখিবলে জায়গা আছে যত ৰখি ভাল নালাগে তাতে ৰখি ললো আৰু ইহাত বেছি ওপৰ লাগে উৰাব নোৱাৰি মানে 30 নে কিমান দেখাইছে হিমানটোৱে উৰালো আৰু বেছি ওপৰ লাগে নিদিয়ে এবিলা মানে বৰ্ডাৰ এৰিয়া হৈ যায় ন হেতু কাৰণে আৰু এতিয়া যাম দিৰাং মনেষ্ট্ৰী তাতে ভালকে উৰাম আৰু Guys, Dirang Monastery pai goluhi. Aru, yata parking kori. Yata shot duta man lam. Aru next part ahi ase Tawangor. So, apnalge eta shot kita sai lok. Shot kita dekha pale so moi dirang pa goi asu tawang ole iar agor blog tu sale apnalge dirang khon olob explore kori dilu Sangti Valley golu dirang monastery aru eta thaki gol mandala top aru etia goi asu tawang 128 km ase from here and sela top ase 51 so goilo baki khini আগত গৈ দেখাই আছো আজি তাত পাও মানে ইমান টাইম লাগিব গম না পাও 7টা মান বাজিব সাগে আৰু ওপৰলৈ গৈ একদম নেদেখা নেদেখা হৈ গৈ থিয় মানে পুৰা মানে বৰখুনে দিব সাগে দেই বৰখুন দিলে তো একদম টাঙতে লগ পাম আৰু তো হোটেলত লগ পাম মানে বৰখন দিলে তো কেমেৰা ভৰাই দিব লাগিব ৰাস্তা দেখিছে ৰাস্তা ঠিকে আছে খালি ঠাণ্ডাটো বহুত আল্টিমেট ঠাণ্ডা মানে একদম বৰফ নিচিনাই লাগিছে আৰু বৰফ পৰা নিচিনাই হৈছে স্নোফল হোৱা নিচিনা ঠাণ্ডাটো যিমান এটো জেনেকুৱা হয় ন সেইটো টাইমত ফিলটো সেম কিন্তু ইয়াত অকল ৰাস্তা স্ন' নাই বাচ সিমানে আইচ পৰি থকা নাই বাকি ঠাণ্ডা আল্টিমেট সো গাইজ এতিয়া একদম কথা ক'বলৈ মন নাই যোৱা একদম গৈ লওঁ য'ত ৰখোঁ তাতে বাকী ব্লগিং কৰি আছোঁ গাইজ ফাইনেলি বৈশাখী পাই গ'লোহি
এইটো বৈশাখী কেম্প কেম্প হাত চাত বিষাই গৈছেগৈ, এনেকুৱা ঠাণ্ডা দেখিছে নহয়, পুৰা পুৰা বগা হৈ আছে, আল্টিমেট ভিউ, মজা লাগিছে। চ' এতিয়া ডাইৰেক্ট যাওঁ, চেলা টপতে ৰখিম আৰু, ইয়াত একো ৰখাৰখি ছিষ্টেম নাই, ইয়াত এনেই ৰখিলোঁ, ফটো একপি লৈ লওঁ আৰু ইয়াৰ পৰা যাওঁ। অ' হো গাইজ, ৰাস্তা চাওক, ৰাস্তা চাওক, মানে ঢাক খাই গৈছে, মানে পুৰা ফগ, ৰাস্তা চাওক, এইখিনিত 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 আগতে কেনেকুৱা স্ন', আগতে মানে উইণ্টাৰ ছিজনত পুৰা স্ন' হৈ যায়তো ৰাস্তাত, বাপৰে, এইটো চাইডে একো দেখিয়ে নাপায়, পাহাৰখন পুৰা বগা হৈ আছে, আল্টিমেট এক্সপিৰিয়েঞ্চ এটা হৈছে দেই। আকৌ কালি গতে হ'ল, চাওক গাইজ, কালি মানে ইয়াৰ আগৰ ভালুকপুঙৰ ব্লকটো চাইছিলে, সেইটো তেনেকুৱাই কণ্ডিশ্যন, ছেইম কণ্ডিশ্যন, মানে ইটো পাৰ সিটো পাৰ দেখা নাপায়, ৰাস্তা এইখিনিতে খতম হ'ব নে আগলৈ আছে একো গমেই নাপায়, মানে এনেকুৱা কণ্ডিশ্যন হৈছিলে কালি একদম, মানে লাহে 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 আহি ৰাতি 7:30 মানত পালোহি আৰু বোমদিলা, তাতে আকৌ মাজত বোমদিলা সোমাওঁতে খেলি মেলি লাগিল, দুটা বাইপাছ আছে, অঁ এটা বাইপাছ আছে বোমদিলালৈ, টাউনলৈ সোমোৱা এটা আছে, তাৰপৰা এটা দিৰাং এফালে আহি দিয়ে, সেইখিনিতে লাগিলে পাজল, একদম গ'লোঁ, এটা মানে তিনিটা ৰাস্তা আছে, এটা বাইপাছ হৈ যায় আৰু এটা বোমদিলা যায়, মই বোমদিলা যোৱাটোৱে নগৈ আকৌ বাইপাছ হোৱাটোৱে দি গ'লোঁ, একদম অৱস্থা বেয়া হৈ গ'ল মানে, তাৰপৰা আকৌ তললৈ নামি আহিছোঁ, তাৰপৰাহে বোমদিলা টাউনত সোমাইছোঁ, তললৈ নামি আকৌ বোমদিলালৈ ওপৰলৈ উঠি গৈছোঁ, একদম মানে ৰাতি তাতে সুধি সুধি যেনে তেনে গাড়ী ৰখাই সুধিলোঁ, গাড়ী অকল এখনেই পাইছোঁ ৰাতি, আৰু এখনো পোৱা নাই, গাড়ী এখন পাইছোঁ আৰু মানুহৰ ঘৰ এটা পালোঁ, তাতে সুধিলোঁ, তাতে ক'লে যে এনেকৈ যাব লাগিব, তাহঁতে ব্লগ এণ্ড কৰিম, আৰু এতিয়া চাওক ৰাস্তা একদম দেখিয়ে নাপায়, চাওক কেনেকুৱা কণ্ডিশ্যন হৈছে, মানে ৰাস্তা মানুহ একো চিনচাম নাই, তামাম ঠাণ্ডা লাগিছে, ইয়াৰ ৰাস্তাত কাম লাগি আছে কিন্তু ফগৰ পৰা একো দেখাই নাপায়, চাওক কেনেকুৱা কণ্ডিশ্যন হৈ আছে, মানে আল্টিমেট আল্টিমেট, মজা লাগিছে, গম পাই গ'লোঁ টাৱাং অহা মজাই বেলেগ, ইয়ে হে ইণ্ডিয়া, ড্ৰিম ইণ্ডিয়া, গ্ৰীণ ইণ্ডিয়া, দেখিয়ে নাজাৰা দেখিয়ে, কেনে গাইজ, ৰাস্তা চাওক একো দেখাই পোৱা নাই, মানে একদম একোৱে মানে ধৰিবই পোৱা নাই, হাৱলীয়া কি বুলি ক'ম, হেলমেটটো হাৱলাই পিনে চাব লগা হৈছে, হ'লেও দেখিয়ে পোৱা নাই, আৰে আৰে ৰাস্তা চাওক গাইজ, বহুত প্ৰব্লেম হৈছে দেই, চকুটো খুলিয়ে ল'ব, অঁ চকুটোহে ওলাইছে, ভাইজৰটো, আৰে ৰাস্তা কোনফালে, বাপৰে, চ' গাইজ এনেকুৱা কণ্ডিশ্যন হৈ গৈছে, ৰাস্তাই দেখি নাপাইছোঁ, আগফালে পিছফালে একো দেখাই নাপাইছোঁ, বাপৰে, একদম লাহে লাহে যাব লাগিব দেই, এইয়াহে এইফালে চিধা গ'লে গ'ল আৰু একদম শ্ৰীকৃষ্ণৰ ওচৰত পাবগৈ, অ অ অ এইখিনি ৰাস্তা কোনফালে, মহা কচম গাইজ, আল্টিমেট এটা এক্সপিৰিয়েঞ্চ হৈছে, মানে একো দেখাই নাই, অহ ওপৰলৈ যায় নে তললৈ কোনফালে যায় ৰাস্তা মানে ধৰিবই পৰা নাই, মানে আপোনালোকে হয়তো গোপ্ৰত অলপ ক্লিয়াৰে দেখিছে, কিন্তু মই যোনটো ৰিয়েলত যোনটো ফিল কৰি আছোঁ ন, সেইটো আপোনালোকে মেৰাত যোনটো ফিল কৰিছে মানে দেখি, সেইটো ফিল ৰিয়েলত কৰাটোৰ লগত মানে ছেইম নহয়, মানে ৰিয়েলত যোনটো ফিল কৰি আছোঁ ন, সেইটো নেদেখাটো, সেইটো কেমেৰাত ইমান গম নাপাব আপোনালোকে, ৰিয়েলত যোনটো ফিল কৰিছোঁ মানে ৰাস্তাটো, বাপৰে, এই কেমেৰাটো অলপ ৱাইড এংগল ন, সেইকাৰণে অলপ দূৰত আছে বস্তুটো, কিন্তু মই পূৰা ওচৰৰ পৰা দেখিছোঁ ন, সেইটো কাৰণে মানে সেইটো পূৰা ছুপাৰ ভিউ হৈ আছে, ট্ৰিপল ৱাইড এংগল, চ' মানে পূৰা দূৰত আছে কেমেৰা লেন্স, সেইটো কাৰণে মানে ইমান গম পোৱা নাই, কিন্তু মই মোৰ চকুৰে যি নাজাৰা দেখি আছোঁ গাইজ, ভয়ানক, ডৰাৱনা, কিয় বলতা হে,
pura bhayanak scene hai. Sab rasta sab. So. Kenoka condition hoi ase. Are eto methun neki. Eto sab. Guys, rasta dekhi je kenoka time on methun ulai gese sab. Eto eto methun sab. Hingiral dekhi je methuno kenoka ek chota chota. So guys, go along. Ekhini ekdam vlogging koribo noisu jehetu rasta hai. Tam sokue mane focus koribo para nai. So guys, finally ahi Tawang palu. Aru etia fresh oil on. Sat aji fresh oil sat dinner sina korima aru tapa hoi jam. So aji vlog tu yata end korisu. Jadi hal pala saya like koribo, jadi pun malu pun tanda subscribe koribo. Kau tak nonton vlog or lapang, and thanks for watching. So guys, itu ya khana tuh ahi gol. Aru khailo itu ya.